মেষ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে বিশেষ অনুকূল নহ'ব। পৰিয়াল, সন্তান সম্বন্ধীয় অথবা অন্য কোনো পাৰিবাৰিক সমস্যাই উদ্বেগ সৃষ্টি কৰাৰ সম্ভাৱনা থাকিব। বিত্ত, আপুনি কোনো বাধা অথবা বিবাদৰ সন্মুখীন হ'ব পাৰে তথা আপুনি বিত্তীয় বিষয়ত লোকচানৰ সন্মুখীন হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি ভাল কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো বিশেষ আনন্দময় দিন নহ'ব। স্বাস্থ্য, আপুনি স্বাস্থ্য সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰী আৰু ব্যৱসায়ীসকলৰ বাবে এইটো এটা প্ৰতিকূল দিন হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, অশ্বিনীৰ তুলনাত ভৰণী আৰু কৃতিকা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিষ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট আনন্দদায়ক হ'ব। পৰিয়াল, গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ লাভ কৰিবলৈ সক্ষম হ'ব। বৃত্ত, আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা আপুনি ভূমি সম্পত্তি সম্বন্ধীয় লাভালাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত উৎকৃষ্ট ফল দেখুৱাবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো এটা উৎকৃষ্ট দিন হ'ব। স্বাস্থ্য, শাৰীৰিকভাৱে আপুনি সুস্থ তথা সবল হৈ থাকিব। বৃত্তি, পেচাদাৰীসকলৰ ভাগ্যৰ উন্নতি ঘটিব, ব্যৱসায়ীসকলৰ ব্যৱসায়ৰ সম্প্ৰসাৰণ হ'ব। মিথুন ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক অশুভ দিন হ'ব। পৰিয়াল, পাৰিবাৰিক জীৱন বিচলিত হ'ব পাৰে। বৃত্ত, আপোনাৰ লেনদেনত কিছু অবাঞ্চিত ব্যয় অথবা লোকচান হোৱাৰ আশংকা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো মতানৈক্য হ'ব পাৰে। স্বাস্থ্য, আপোনাৰ স্বাস্থ্যজনিত সমস্যাৰ উদ্ভৱ হ'ব পাৰে। বৃত্তি, পেচাদাৰীসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব, ব্যৱসায়ীসকলৰ তেওঁলোকৰ লেনদেনত লোকচান হোৱাৰ আশংকা থাকিব। বিশেষ, আদ্ৰাৰ তুলনাত মৃগশিৰা আৰু পূৰ্ণবস্তু নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। কৰ্কট ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি আনন্দৰ হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। জ্যেষ্ঠ ভাতৃ ভগ্নী সম্বন্ধীয় সুখ লাভ কৰিব। বৃত্ত, বিত্তীয় লেনদেন মসৃণ তথা দ্ৰুত হ'ব, কিছু অতিৰিক্ত লাভ অৰ্জন কৰাৰ সম্ভাৱনাও থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলে সম্পূৰ্ণৰূপে এটা মহান দিন অতিবাহিত কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অব্যাহত থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী সফলতা বৃদ্ধি পাব। ব্যৱসায়ত কোনো নতুন চুক্তি অথবা সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, দিনটো পুষ্য নক্ষত্ৰতকৈ পূৰ্ণবস্তু আৰু অশ্লেষা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। সিংহ ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক উৎকৃষ্ট দিন হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। মাতৃ তথা সন্তান সুখৰ প্ৰাপ্তি হ'ব। বৃত্ত, আপোনাৰ ব্যৱসায়ত নগদ ধনৰ প্ৰৱাহ বৃদ্ধি পাব, আপুনি দিনটোত অতিৰিক্ত লাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে প্ৰত্যক্ষ অনুসৰি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা অতি মনোৰম দিন হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অব্যাহত থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি পাব, ব্যৱসায়ীসকলে ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা লাভৱান হ'ব। বিশেষ, মঘা নক্ষত্ৰতকৈ পূৰ্ব ফাল্গুনী আৰু উত্তৰ ফাল্গুনী নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। কন্যা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে বিশেষ শুভ নহ'ব। পৰিয়াল, আপুনি আপোনাৰ পিতৃ অথবা সন্তান সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। ভ্ৰমণকালত আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। বৃত্ত, মুক্ত বিত্তীয় প্ৰৱাহত কোনো বাধা অথবা সমস্যাৰ উদ্ভৱ হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো সহজ নহ'ব। স্বাস্থ্য আশা কৰা অনুসৰি নাথাকিব পাৰে। বৃত্তি, আপোনাৰ পেচাদাৰী জীৱন সম্বন্ধীয় কোনো চাপ থাকিব, ব্যৱসায়ীসকলৰ লেনদেনত সমস্যাৰ সৃষ্টি হ'ব পাৰে। ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে এক চাপপূৰ্ণ দিন হ'ব। পৰিয়াল, আপুনি পৰিয়ালৰ কোনো সদস্য সম্বন্ধীয় সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্ত, বিত্তীয় বিষয়ক চাপ থাকিব, আৰ্থিক ক্ষতি হোৱাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য, আপুনি কোনো স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, আপুনি আপোনাৰ কৰ্মজীৱনত কোনো অপ্ৰীতিকৰ ঘটনাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিশেষ, স্বাতিৰ তুলনাত চিত্ৰ আৰু বিশাখা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বৃশ্চিক ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি আনন্দদায়ক হোৱাৰ সম্ভাৱনা থাকিব। পৰিয়াল, আপুনি আজি এটা সুখী পাৰিবাৰিক জীৱন উপভোগ কৰিব, আপুনি কোনো পাৰিবাৰিক অনুষ্ঠানতো অংশ ল'ব লগা হ'ব পাৰে। বৃত্ত, আৰ্থিক উন্নতি লাভ কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি হ'ব,
ব্যৱসায়ীসকলে ব্যৱসায়িক উন্নতি লাভ কৰিবলৈ সক্ষম হ'ব। বিশেষ দিনটো অনুৰাধা নক্ষত্ৰতকৈ বিশাখ আৰু জ্যেষ্ঠ নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। ধনুৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অনুকূল হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখেৰে অতিবাহিত কৰিব পাৰিব। বিত্ত, আৰ্থিক উন্নতি লাভ কৰিব তথা অতিৰিক্ত লাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত অধিক ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো আনন্দদায়ক হ'ব। স্বাস্থ্য, শাৰীৰিকভাৱে আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, কৰ্মজীৱনত উন্নতি লাভ কৰিব তথা ব্যৱসায়ত নতুন কোনো চুক্তি হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ দিনটো মূলা নক্ষত্ৰতকৈ পূৰ্বখাৰা আৰু উত্তৰখাৰা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। মকৰ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সুখৰ নহ'ব। পৰিয়াল, আপুনি পিতৃ মাতৃ অথবা সন্তান সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্ত, আৰ্থিক ক্ষেত্ৰত বাধাৰ সন্মুখীন হ'ব লাগিব পাৰে তথা আৰ্থিক ক্ষতি অথবা অপব্যয় হোৱাৰো আশংকা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কিছু ভুল বুজাবুজি হ'ব পাৰে। স্বাস্থ্যজনিত সমস্যাই দেখা দিব পাৰে। বৃত্তি, আপোনাৰ পেছাদাৰী জীৱন সম্পৰ্কীয় কোনো চাপ আহি পৰিব পাৰে। ব্যৱসায়ীসকলৰ লেনদেনত লোকচান হ'ব পাৰে। কুম্ভ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব। পৰিয়াল, মাতৃৰ স্বাস্থ্য সম্পৰ্কীয় অথবা পৰিয়ালৰ আন সদস্য সম্বন্ধীয় কোনো সমস্যাৰ বাবে উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্ত, বিত্তীয় বিষয়ক চাপ থাকিব তথা আপুনি আপোনাৰ পৰিকল্পনা অনুসৰি লাভ প্ৰাপ্তি কৰিবলৈ সক্ষম নহ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিবলৈ অসুবিধা পাব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব পাৰে। স্বাস্থ্য, আপুনি স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেছাদাৰীসকলৰ তথা ব্যৱসায়ীসকলে নিজ নিজ কৰ্মক্ষেত্ৰত সংঘৰ্ষ কৰিব লগা হ'ব পাৰে। বিশেষ শতভিষাৰ তুলনাত ধনিষ্ঠ আৰু পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। মীন ৰাশি, সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এক আনন্দদায়ক দিন হ'ব। পৰিয়াল, আপুনি আপোনাৰ নিকট তথা প্ৰিয়জন অথবা অনুজ ভাতৃ ভগ্নীৰ বাবে সুখী অনুভৱ কৰিব। আপুনি কোনো চমু যাত্ৰাৰ দ্বাৰা লাভৱান হ'ব। বিত্ত, বিত্তীয় বিষয়ক উন্নতি লাভ কৰিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ পৰা ইতিবাচক সন্মতি পোৱাৰ সম্ভাৱনা থাকিব। স্বাস্থ্য, স্বাস্থ্যৰ বাবে দিনটোত অনুকূল হ'ব। বৃত্তি, পেছাদাৰীসকলে তেওঁলোকৰ ঊৰ্ধ্বতম বিষয়ৰ পৰা প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ত কোনো নতুন যোগাযোগ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ উত্তৰ ভাদ্ৰপদ নক্ষত্ৰতকৈ দিনটো পূৰ্ব ভাদ্ৰপদ আৰু ৰেৱতী নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব।